মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি ভাবিলোঁ তিতাফুল খাম সেয়েহে গছত বহুত তিতা ফুল ফুলি আছে সেইকাৰণে ভাবিলোঁ ছিঙি লওঁ আৰু এইফালে তিতা ফুলখিনি ছিঙি লৈছোঁ আৰু কোনে কোনে তিতা ফুল খাই ভাল পায় কমেণ্ট কৰি জনাবচোন মোৰ কিন্তু তিতা ফুল খাই বহুত ভাল লাগে আৰু এইফালে মই ছিঙিয়ে আছোঁ এতিয়া তিতা ফুল দেখিছে তিতা গছ আগতে আমাৰ এই ঢাপটোত বহুত তিতা ফুল আছিলে আৰু এইফালে মই চিঙা দেখি একো ছিঙিব লাগে লাহীকো ছিঙিব লাগে আৰু এইও নিজে তিতাফুল ছিঙিছে আৰু এই ঢাপবিলাক দেখিছে আগতে আমাৰ অকল তিতা ফুলেই আছিলে কিন্তু এতিয়া জেওৰা দিবৰ কাৰণে সীমাটো কাটি দিয়া হ'ল সেয়েহে অলপ কমি গ'ল আৰু ইমানখিনি তিতা ফুল পালোঁ এইফালে এতিয়া তিতা ফুলখিনি আনি আছোঁ আৰু তিতাফুলখিনি আনি এতিয়া চিৰি ল'ব লাগিব তাৰ পৰা এইবোৰ আৰু এয়া চাওকচোন এই মোবাইলটো লৈ মনে মনে গঁৰালৰ পৰা কণী আনিছে তাকে ভিডিঅ' কৰি আছে দেখিছে আৰু এতিয়া মই তিতা ফুলখিনি এনেদৰে ছিঙি লৈছোঁ প্ৰথমতে আৰু ভাজিবলৈ সকলোৱে জানেই এনেদৰে প্ৰথমতে এৰুৱাই পেলাই ইয়াত ভাজি দিছোঁ মই পিঁয়াজ তেল দিয়া দেখুওৱা নাই এনেকৈ ভাজি হৈ যোৱাৰ পিছত কণী দুটা দি দিম হাঁহ কণী হ'লে খাবলৈ বেছি ভাল লাগে যিহেতু হাঁহ কণী নাছিলে সেয়েহে লোকেল মুৰ্গী কণীকে দি দিলোঁ আৰু এনেদৰে কণীৰ লগত খাই চাবচোন যদি খোৱা নাই খাই পালে আপোনালোকে নেৰিবই আৰু শেষত ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এইফালে মোৰ এতিয়া তিতাফুল হৈ গ'ল গৈছে দেখিছে এতিয়া ধুনীয়াকৈ ভাত সাজ খাই লওঁ আপোনালোকেও খোৱা নাই যদি খাই ল'ব আজিলৈ বাই বাই